গুৱাহাটী ফেঞ্চি বজাৰ, ফেঞ্চি বজাৰৰ কাষতেই আছে অট'মেটেড মাল্টি লেভেল কাৰ পাৰ্কিং পইণ্ট। তো আপোনালোকে যেতিয়াই গুৱাহাটীলৈ আহিব, তো ইয়াতে চৰকাৰে চব ফ্ৰী কৰি দিছে, তো ফ্ৰী 50খনমান গাড়ী ইয়াতে পাৰ্কিং কৰিব পাৰি। গতিকে গুৱাহাটীলৈ কেতিয়াবা যদি আহে, ফেঞ্চি বজাৰৰ আৰু আপোনাৰ শুক্ৰেশ্বৰ মন্দিৰৰ কাষতে আছে আপোনাৰ অট'মেটেড মাল্টি লেভেল কাৰ পাৰ্কিং পইণ্ট। তো তালৈকে আহি আপোনালোকে কাৰখন পাৰ্কিং কৰিব পাৰিব আৰু নিশ্চিন্ত মনে আপোনালোকে গুৱাহাটীত আহি ফুৰিব পাৰিব, আপোনাৰ বজাৰ বজাৰ কৰিব পাৰিব। গতিকে কেনেকৈ কাৰ পাৰ্কিং কৰি আছে ইয়াতে। কেনেকৈ কাৰ পাৰ্কিং কৰিব আপোনালোকক দেখুৱাইছোঁ। কাৰ উঠিছে আৰু একেবাৰে ওপৰলৈকে উঠাই দিব। বাহ, কি সুবিধা, চাই দিয়কচোন। গাড়ী ওপৰত আছিলে, তলত নামো আহি আছে। দেখিছে আপোনালোকে, এখনৰ পিছত এখন তলৰ পৰা ওপৰ হৈ গৈ আছে। এখন একেবাৰে ওপৰ লাগি যাব। এইখন চাব কি হৈ আছে, কোৱেন নতুনকৈ স্থাপিত হৈছে গুৱাহাটীত। আগত যিটো পাৰ্কিং এৰিয়া আছিলে আৰু এতিয়া পাৰ্কিং এৰিয়া অট'মেটিক গাড়ী উঠি যাব ওপৰলৈকে, চব অট'মেটিক আছে, অট'মেটিক আছে সববিলাক। এই একদম ওপৰলৈকে গাড়ী আছে, দেখিছানে, চব ওপৰলৈকে গাড়ী আছে। এখনৰ পিছত এখন গাড়ী পাৰ্কিং কৰা আছে। এইটো এক দুই তিনি চাৰি, চাৰিটা ফ্ল'ৰ আছে, চাৰিটা ফ্ল'ৰত গাড়ী থাকে। এখন গাড়ী পাৰ্কিং কৰিলে কিমান লয় ইয়াতে? এটা ফ্ৰী, ফ্ৰী চব, বা চব ফ্ৰী কৰি দিছে। কিমানমান গাড়ী ৰাখিব পাৰে ইয়াতে? 250খন গাড়ী ইয়াতে ৰখা হয়, চব ফ্ৰী, চৰকাৰৰ ফালৰ পৰা চব ফ্ৰী কৰি দিছে। আপুনি গাড়ী আনি খালি ৰখাই দিব লাগে, বিজেপিক ভোট দিব লাগিব। হা, বিজেপিক ভোট নেদে নহয়, বিজেপিক ভোট দিব লাগিব, মানে চব ফ্ৰী কৰি দিছে। গালিহে পাৰে, গালিহে পাৰে ন, এবাৰ ভোট দিব লাগিব না।